चंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। ডকাইতৰ দলৰ সৈতে স্থানীয় ৰাইজৰ সংঘৰ্ষ, ৰাইজক পিষ্টল দেখুৱাই পলায়ন কৰে দুবিতৰ দলটোৱে, আটকাধীন ডকাইতক ৰাইজে গতাই দিয়া অপৰাধ, আৰক্ষীক ডকাইতিৰ উদ্দেশ্যে আহিছিল বৃহৎ দল। ৰূপহীহাটৰ পুথিখাইটিত নিশা ডকাইতিৰ উদ্দেশ্যে অহা দলটোক ৰাইজে আটক কৰে, চাৰি পাঁচজনীয়া ডকাইতৰ দলটোৱে সন্ত্ৰাসৰ সৃষ্টি কৰিছিল, ৰাইজক উদ্দেশ্যি গুলীবাৰ ভাবুকি দিছে, চাৰি পাঁচজনীয়া ডকাইতৰ দলটোৱে নিশা একাংশ লোক ওলাই আহি এটা ডকাইতক ধৰে যদিও বাকীকেইটা পলায়ন কৰে। দুই মেৰুত নাগৰিকত্ব সংশোধনী আইন বিৰোধী শক্তি, তুংগত বিশিষ্ট বুদ্ধিজীৱী ডঃ হীৰেণ গোহাঁই আৰু আছুৰ বাকযুদ্ধ, সমুজ্জ্বল ভট্টাচাৰ্য সমালোচনাৰ পিছতে ডঃ গোহাঁই কুকুতি ধৰিলে আছুৰ সভাপতি উৎপল শৰ্মাই। বিশিষ্ট বুদ্ধিজীৱী ডঃ হীৰেণ গোহাঁই সমুজ্জ্বল ভট্টাচাৰ্যৰ পৰা সমালোচনাৰ পিছতে জাঙৰ খাই উঠিছে আছুৰ নেতৃত্ব, ডঃ গোহাঁইৰ মন্তব্যক অদ্ভুত তথা আশ্চৰ্যজনক আখ্যা আছুৰ সভাপতি উৎপল শৰ্মাই, কোনো তথ্য নোহোৱাকৈ ডঃ গোহাঁই মনে সজা কথা কোৱাৰ অভিযোগ আছুৰ। আগত দিনত এনেধৰণৰ মন্তব্যৰ পৰা বিৰত থকাৰ আহ্বান উৎপল শৰ্মাৰ, উল্লেখযোগ্য যে কা সন্দৰ্ভত আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ স্থিতিক দুৰ্ভাগ্যজনক আখ্যা দিছিল বিশিষ্ট বুদ্ধিজীৱীয়ে। আজমলক দূৰত ৰাখি আজমলৰ সমষ্টিতে একত্ৰিত হ'ব বিৰোধী শক্তি, 27 ডিচেম্বৰত ধুবুৰীৰ চাপৰত অনুষ্ঠিত হ'ব বিৰোধী ঐক্যৰ বৈঠক, কংগ্ৰেছৰ AIDFক চামিল কৰাৰ চিন্তা চৰ্চা আজমলৰ। লোকসভাত কংগ্ৰেছৰ প্ৰাৰ্থী বাছনিৰ বাবে সোমবাৰে অসমলৈ আহিব জিতেন্দ্ৰ সিং, তিনিদিনীয়া কাৰ্যভ্ৰমণসূচীত সিঙে পৰীক্ষা কৰিব প্ৰাৰ্থীৰ আবেদন পত্ৰ, 20 ডিচেম্বৰত গুৱাহাটীত কংগ্ৰেছৰ মাৰাথন বৈঠক। সোণাৰীৰ পিষ্টলসহ এজন যুৱকক আটক, লক্ষ্য চেতিয়া নামৰ যুৱকজনে পিষ্টল দেখুৱাই ধন দাবী কৰিছিল, ৰজাবাৰীৰ ছানিয়া মালি নামৰ লোকজনৰ দোকানত দাবী কৰিছিল ধন, স্থানীয় ৰাইজৰ সহযোগত আৰক্ষীয়ে আটক কৰে যুৱকজনক, লক্ষ্য চেতিয়াৰ ঘৰ হৈছে ভোজৰ ৰংচোৱাল চাংমাই গাঁৱত। উজনি অসমত সংঘটিত ধাৰাবাহিক বিস্ফোৰণৰ পিছতে তৎপৰ হৈছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, ঘটনাৰ মাজতে দিল্লীত চোৰাংচোৱা সংস্থাৰ মুৰব্বী তপন ডেকাক সাক্ষাৎ কৰি অহাৰ পিছত উজনি অসমত কেইবাটাও কাৰ্যসূচীলৈ ব্যস্ত মুখ্যমন্ত্ৰী শৰ্মা। উজনি অসমত আলফা স্বাধীনে বিস্ফোৰণ সংঘটিত কৰা ঠাইসমূহত তদন্ত আৰম্ভ কৰিছে NIAৰ দলে, আগে আগে যদি NIAৰ দল গৈ আছে পিছে পিছে মুখ্যমন্ত্ৰী গৈছে, NIAই তদন্ত কৰা ঠাইসমূহলৈ মুখ্যমন্ত্ৰী যোৱা দেখা গৈছে শেহতীয়া ভ্ৰমণত। ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনৰ পুত্ৰ বিয়াৰ অভ্যৰ্থনাত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, অভ্যৰ্থনাস্থলীত মুখ্যমন্ত্ৰী উপস্থিত হোৱাৰ পাছতে অনুৰাগীয়ে ছেলফি ল'বলৈ অভাৱনীয়ভাৱে ভিৰ কৰে। ডিব্ৰুগড়ৰ মাইজানৰ HM ৰিজৰ্টত হৈছিল বিধায়ক প্ৰশান্ত ফুকনৰ পুত্ৰ বিয়াৰ অভ্যৰ্থনা। ডিব্ৰুগড় বিকশিত ভাৰত সংকল্প যাত্ৰাৰ কাৰ্যসূচী পাতিত মুখ্যমন্ত্ৰী জৰুৰীভাৱে দিল্লীলৈ ৰাওনা হৈছে, গৃহমন্ত্ৰী অমিত শ্বাহে তাৎক্ষণিকভাৱে দিল্লীলৈ তলব কৰিছে মুখ্যমন্ত্ৰী। অসম গৌৰৱ বঁটা প্ৰাপক কল্যাণী ৰাজবংশীৰ সৈতে প্ৰধানমন্ত্ৰীৰ বাৰ্তালাপ, ভিডিঅ' কনফাৰেন্সিঙৰ যোগে মত বিনিময় কৰিছে প্ৰধানমন্ত্ৰীয়ে, বিকশিত ভাৰত সংকল্প যাত্ৰাৰ অধীনত কল্যাণী ৰাজবংশীৰ সৈতে বাৰ্তালাপ কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টুইট যোগেও কল্যাণী ৰাজবংশীক উচ্চ প্ৰশংসা কৰে, মাত্ৰ 2000 টকাৰে ব্যৱসায় আৰম্ভ কৰি সফল ব্যৱসায়ত পৰিণত হৈছে কল্যাণী ৰাজবংশী, প্ৰধানমন্ত্ৰীৰ মত বিনিময়ৰ পাছত উৎফুল্লিত কল্যাণী ৰাজবংশী। আজি শিৱসাগৰলৈ যাব NIAৰ দল, শিৱসাগৰৰ জয়সাগৰত সংঘটিত বিস্ফোৰণৰ তদন্ত কৰিব, যোৰহাট তিনিচুকীয়াৰ পিছত আজি শিৱসাগৰলৈ যাব দলটো, 9 ডিচেম্বৰত জয়সাগৰস্থিত CRPFৰ কেম্পত সমীপত হৈছিল বিস্ফোৰণ, বিস্ফোৰণৰ পিছতে দায়িত্ব স্বীকাৰ কৰিছে আলফা স্বাধীনে। ডিব্ৰুগড়ত দপদপকৈ জ্বলিল চাৰিচকীয়া বাহন, নিশা বগীবিল দলঙৰ সমীপত ভস্মীভূত হ'ল এখন বিলাসী বাহন, বগীবিল দলং পোৱাৰ পূৰ্বেই বাহনৰ জুইৰ সূত্ৰপাত হয়, জুইসহ চালকে আগুৱাই নিছিল বাহনখন, পৰৱৰ্তী সময়ত জুই লেলিহান শিখা আৱৰি ধৰে বাহনখন। সৌভাগ্যক্ৰমে হতাহত হোৱা নাই অগ্নিকাণ্ড সংঘটিত হোৱা বাহনখনৰ চালক আৰু আৰোহী, ডিব্ৰুগড় দিশৰ পৰা গৈছে চাৰিচকীয়া বাহনখন, ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী পলংক উপস্থিত হোৱাত খণ্ড যুদ্ধৰে লিপ্ত হয় ৰাইজৰ সৈতে। আণ্ডাৰৱৰ্ল্ড ডন, ডাউদ ইব্ৰাহিমক পাকিস্তানৰ কৰাচীত এখন চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে, বিষক্ৰিয়াৰ বাবে ডাউদ ইব্ৰাহিমক চিকিৎসালয়ত ভৰ্তি কৰাৰ সন্দেহ যদিও পাকিস্তানে এতিয়ালৈকে আনুষ্ঠানিকভাৱে নিশ্চিত কৰা নাই, উল্লেখযোগ্য যে দুদিনৰ পূৰ্বে ডাউদক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে।
দাউদ ইব্রাহিমক কোনে বিষ দিলে দুবছৰ পাকিস্তানৰ মোষ্ট ৱান্টেড লিষ্টৰ এক ডজনৰ অধিক সন্ত্ৰাসবাদী ৰহস্যজনকভাৱে মৃত্যু হৈছে লস্কৰ ই তৈবা হিজবুল মুজাহিদিন আৰু জেইছ ই মহম্মদৰ কেইবাজনো নেতা ৰহস্যজনকভাৱে মৃত্যু হৈছে মহাগৰ বন্ধুস্থলীসমূহত ভিৰ কৰিছে অগণন লোকে দেশসমূহৰ ঐতিহাসিক কৰাগুৰি চাপৰিলৈ প্ৰতিদিনে আগমন ঘটিছে বন্ধুস্কাৰী দলত ব্ৰহ্মপুত্ৰ দেশ নদী আৰু জৰিকা নদীৰ সংগমস্থলী কৰাগুৰি চাপৰিলৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বন্ধুজৰ দল গৈছে উখলমাখল ডিগবৈ ডিব্ৰু নৈ পাৰৰ নাজিৰাটিং তামুলী পৰ্যটনস্থলী নাজিৰাটিং পৰ্যটনস্থলী ডিব্ৰু নৈৰ পাৰত নৱবৰ্ষ আদৰাৰ বাবে লোকাৰণ হৈ পৰে বিভিন্ন প্ৰান্তৰ পৰা বহু লোক বনভোজ খাবলৈ অহাৰ লগতে একাংশ লোকে প্ৰকৃতিৰ মনোৰম পৰিৱেশ উপভোগ কৰিবলৈ ভিৰ কৰে বিগত বৰ্ষৰ দৰে এইবাৰো নাজিৰাটিং তামুলী পৰ্যটন উৎসৱ আয়োজন কৰা হৈছে অহা 1, 2 আৰু 3 জানুৱাৰীত অনুষ্ঠিত নাজিৰাটিং তামুলী পৰ্যটন উৎসৱ অনুষ্ঠানত বিভিন্ন জাতি জনগোষ্ঠীৰ সাংস্কৃতিক অনুষ্ঠানৰো সমাহাৰ ঘটিব সমাগত খ্ৰীষ্টমাছ আৰু নৱবৰ্ষৰ প্ৰাক্ষণত উখল মাখল পৰিৱেশ দূত নয় দশম মেঘালয় সীমান্তৱৰ্তী নিচান গ্ৰামত চলিছে ব্যাপক প্ৰস্তুতি গীৰ্জাঘৰৰ লগতে বাবুপাৰা পাহাৰৰ ওপৰত থকা ভিউ পইণ্ট সজাই তোলা হৈছে ৰাইজৰ দৰ্শনাৰ্থীৰ বাবে পুনৰ কৰোনা ভাইৰাছে আতংকৰ সৃষ্টি কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি ভাৰতত বৰ্তমানলৈকে কৰোনাত আক্ৰান্ত ৰোগীৰ সংখ্যা 1,828 জনলৈ বৃদ্ধি পাইছে বিশেষকৈ কেৰালাত কভিডৰ নতুন ভেৰিয়েণ্টত আক্ৰান্ত হৈছে বহুজন কৰোনাৰ নতুন JN1 ভেৰিয়েণ্টক লৈ সতৰ্কবাণী জাৰি কৰিছে বিশ্ব স্বাস্থ্য সংস্থাই প্ৰতি বছৰৰ দৰে কৰোনা ভাইৰাছে আকৌ ত্ৰাসৰ সৃষ্টি কৰিছে দেওবাৰলৈকে কৰোনাৰ নতুন ভেৰিয়েণ্টত আক্ৰান্তৰ সংখ্যা হৈছে 1,701 কেৰালাত কভিডৰ নতুন ভেৰিয়েণ্টত আক্ৰান্ত হৈছে বহুজন তাৰ বিৰুদ্ধে পুনৰ সৰব অভিনেত্ৰী বৰষাৰাণী বিষয়া কাক কেতিয়াও মানি লোৱা নাছিলো আৰু এতিয়াও মানি নলওঁ বুলি কৈছে অভিনেত্ৰীগৰাকীয়ে শেহতীয়াকৈ পুনৰ নাগৰিকত্ব সংশোধনী আইনক লৈ সৰব হোৱা দেখা গৈছে অভিনেত্ৰীগৰাকী 7 অক্টোবৰৰ পৰা চলা আক্ৰমণৰ প্ৰতি আক্ৰমণত মৃত্যু হৈছে 18,787 জন পেলেষ্টাইনী লোক বিপৰীতে ইজৰাইলৰ 1,200 লোকে প্ৰাণ হেৰুৱাইছে হামাছৰ আক্ৰমণত আনহাতে এতিয়াও হামাছে বন্দী কৰি ৰাখিছে বুজন সংখ্যক ইজৰাইলী লোকক জয়দেৱ ডিমা হাছাও স্বায়ত্ত শাসিত পৰিষদৰ সাধাৰণ নিৰ্বাচনক কেন্দ্ৰ কৰি টিকট কেন্দ্ৰিক যুঁজ তীব্ৰতৰ হৈছে শাসনাধিষ্ঠিত বিজেপি দলৰ মাজত 8 জানুৱাৰীত অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনৰ ফলাফল ওলাব 12 জানুৱাৰীত প্ৰকৃততে বিৰোধী মুক্ত পাহাৰৰ প্ৰতিগৰাকী নেতাৰ লাগে বিজেপি দিব দুটাভাগত বিভক্ত হৈছে ডিমা হাছাও বিজেপি দেৱলাল গাৰ্লোচাৰ নেতৃত্বত বিজেপিৰ গোটক প্ৰত্যাহ্বান মন্ত্ৰী নন্দিতা গাৰ্লোচা নেতৃত্বাধীন গোটৰ দুই গোটৰ সংঘাতৰ মাজত দলীয় টিকটৰ অপেক্ষাত এতিয়া বহু বিজেপি নেতা সুযোগ বুজি কোনো এটা ফৈদত সোমাই টিকট সৰকোৱাৰ চেষ্টাত ব্যস্ত হৈছে ডিমা হাছাওৰ বিজেপি নেতাসকল টিকট ঘোষণা চূড়ান্ত হোৱাৰ পাছত ভয়াৱহ হ'ব পাৰে পাহাৰৰ ৰাজনৈতিক পৰিস্থিতি কাজে এনে পৰিস্থিতিত টিকট দিয়াৰ ক্ষেত্ৰত বিমূৰত পৰিছে বিজেপিৰ ৰাজ্যিক নেতৃত্ব যাৰ বাবে পৰিষদৰ 28টা সমষ্টিত বিজেপি নেতৃত্ব নিয়োগ কৰিব লগা হৈছে দলীয় পৰ্যবেক্ষক কুৱেইট আমিৰ শ্বেখ নৱাজ শ্বেখ নৱাব আল আহমেদ আল জাবেৰ আল চাহাবৰ মৃত্যু হৈছে 84 বছৰ বয়সত মৃত্যু হৈছে কুৱেইটৰ আমিৰৰ 17 ডিচেম্বৰৰ দিন যুক্তৰাষ্ট্ৰ শোক পালনৰ ঘোষণা 1937 চনত জন্ম হৈছে শ্বেখ নৱাফৰ মাত্ৰ 25 বছৰ বয়সতে কুৱেইটৰ হাৱালি প্ৰদেশৰ শাসক হিচাপে ৰাজনৈতিক জীৱন আৰম্ভ কৰিছিল শ্বেখ নৱাফে 1978 চনত গৃহমন্ত্ৰীৰ দায়িত্ব পাইছিল শ্বেখ নৱাফে 2006 চনত কুৱেইটত পৰৱৰ্তী শাসক হিচাপে ঘোষিত হৈছিল শ্বেখ নৱাফৰ নাম মহানগৰীত ৰাইজৰ গৃহত পৰিছে গভাই চোৰ চোৰ কৰিবলৈ লওঁতে ৰাইজে ধৰা পেলাই চোৰটোক জালুকবাৰী কাটিয়া দলঙত এই ঘটনা সংঘটিত হৈছে ধৃত চোৰটো ৰূপম তালুকদাৰ এখন দোকানত সোমাইছিল গভাই চোৰ গহপুৰত ভোটাৰৰ সজাগতা শিবিৰ অনুষ্ঠিত নাগৰিকসকলক ভোটাৰ তালিকা সম্বন্ধীয় কাৰ্যসমূহৰ ওপৰত ৰাইজক সজাগ কৰাৰ চেষ্টা ভোটকেন্দ্ৰৰ বদলীকৰণ ভোটাৰ তালিকাত নামৰ সোধৰণি ইত্যাদিৰ কাৰণে সমীপৱৰ্তী শিবিৰসমূহলৈ আহি সেৱাসমূহৰ সুবিধা গ্ৰহণ কৰিব পাৰিব নাগৰিকসকলে হাজোৰ বিৰল প্ৰজাতিৰ কাছ উদ্ধাৰ কৰা কাছটোক হয়গ্ৰীৱ মাধৱ মন্দিৰৰ বিষ্ণু পুষ্কৰত বৈদিক প্ৰথাৰে পূজা কৰি এৰি দিয়া হৈছে আনহাতে আজি পুৱাৰ ভাগতো আন 4টা কাছ হয়গ্ৰীৱ মাধৱ মন্দিৰৰ বিষ্ণু পুষ্কৰত এৰি দিয়া হৈছে শুকুৰবাৰে ৰাতিপুৱাৰ ভাগত হাতীগাঁও আৰক্ষীৰ জিম্মাৰ পৰা পলায়ন কৰা চোৰটোক গ্ৰেপ্তাৰ কৰা হৈছে চিপাঝাৰৰ পৰা হাতীগাঁও আৰক্ষীক গ্ৰেপ্তাৰ কৰিছে হেণ্ডকাফসহ পলায়ন কৰা ছাবিৰ আলী নামৰ চোৰটো দিছপুৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত উপস্থিত জিলা আয়ুক্ত ৰাইজৰ ওজৰ আপত্তিৰ বুজ ল'লে কামৰূপ মহানগৰ জিলা আয়ুক্তই ৰাইজক প্ৰাপ্য সেৱা খৰতকীয়াকৈ পূৰণ কৰিবলৈ এই প্ৰচেষ্টা নতুন জিলা আয়ুক্ত সুমিত সত্তাৱালা গোসাইগাঁও ঘোৰমৰা খেলপথাৰত অসম মহিলা ফুটবল লীগ গুৱাহাটীৰ উদয়ন কৃষ্টি সংঘ আৰু কোকৰাঝাৰ ছাইৰ মাজত খেলখন 1-1 গ'লত ড্ৰ অসম ফুটবল সন্থাৰ দ্বাৰা পৰিচালিত তথা গোসাইগাঁও জিলা ক্ৰীড়া সন্থাৰ উদ্যোগত অনুষ্ঠিত হৈছে অসম মহিলা ফুটবল লীগ মহানগৰীৰ শ্ৰী শ্ৰী লংকেশ্বৰ ধামত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা লংকেশ্বৰ ধামৰ নৱনিৰ্মিত শিৱ মন্দিৰ উদ্বোধন কৰিলে মুখ্যমন্ত্ৰী মন্দিৰৰ বিভিন্ন সমস্যা সম্বলিত এখন স্মাৰকপত্ৰ মুখ্যমন্ত্ৰী প্ৰদান মন্দিৰ পৰিচালনা সমিতিৰ লংকেশ্বৰ ধামৰ সামগ্ৰিক উন্নয়নৰ বাবে পদক্ষেপ ল'ব চৰকাৰে খোৱা পানীৰ সমস্যা যাতায়াত মন্দিৰৰ পৰিসৰ সুপৰিকল্পিত কৰাৰ আশ্বাস মুখ্যমন্ত্ৰী শীঘ্ৰে চৰকাৰে যাৱতীয় ব্যৱস্থা ল'ব বুলি ৰাইজক প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা
মহানগরী ধারাপুর এস ও এস পথর রাইনো হোটেলত ফেশন শো আর পি ডি প্রডাকশন প্রেজেন্ট 2023 নর্থ ইস্ট স্টাইল সিম্ফনি উদ্যোগত অনুষ্ঠিত হয় ফেশন শো। ফেশন শো প্রতিযোগিতার উত্তর পূর্বাঞ্চলের লগতে রাজ্য বহু কেখন জেলার শিশু মহিলা যুবক যুবতীয়ে অংশগ্রহণ করে। রঙিয়ার সমীপর ধূলাবড়ী দলংঘাটত অচিনাক্ত মৃতদেহ উদ্ধার। রঙিয়া মুখৰ জেলেং ৰেলপথৰ দাঁতিত উদ্ধাৰ হৈছে মৃতদেহটো। উদ্ধাৰ হোৱা মৃতদেহটো এজন পুৰুষৰ। ৰেল আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহটো। ডিচেম্বৰ মাহৰ আৰম্ভণিৰে পৰা কাজিৰঙা বৃদ্ধি পাইছে বিদেশী পৰ্যটকৰ সংখ্যা। বহুকেইখন ৰাষ্ট্ৰৰ পৰ্যটকৰ আগমন হৈছে কাজিৰঙালৈ। তাৰ মাজতে কাজিৰঙালৈ অহা এজন বিশেষ বিদেশী পৰ্যটক অসমৰ জনজীৱনৰ প্ৰতি মহাচন। ফ্ৰান্সৰ পৰ্যটকগৰাকীৰ নাম হৈছে মিচেল, যাৰ বাবে এই পৰ্যন্ত দহবাৰ অসমলৈ আহিছে বিদেশী পৰ্যটকগৰাকী। বিগত বর্ষ মার্চ মাহত ভ্রমণলে আহা মিচেল প্রায় আট মাহৰ বিরতির পাছতে পুনের আহিছে। লগতে লৈ আহিছে এগারী সঙ্গীকো। মানুষের অতিথি পরায়ণতা, থলুয়া খাদ্য সম্ভার তথা নদ নদীরে ভরা প্রাকৃতিক পরিবেশ অতুলনীয় বলে মন্তব্য করে পর্যটকগাকী। মুখ্যমন্ত্রী, আরক্ষীর সঞ্চালক প্রধান, আলফা স্বাধীনের সেনাধ্যক্ষর মুখ চুপতিয়ে উন্নয়নের সাধন নকরে বলে মন্তব্য শিবসাগর বিধায়ক অখিল গগৈ। এনেবর তরল মন্তব্য তথা মুখ চুপতিয়ে রাইজর নিরাপত্তা নোহা করেছে বলে প্রতিক্রিয়া ব্যক্ত করেছে রাইজর দলের বিধায়কগাকী। শিবসাগরের আমগুড়িত পঞ্চায়েতে পঞ্চায়েতে নির্বাচনী প্রচার চলাইছে অখিল গগৈ। প্রচার চলার সময়তে বিজেপির তীব্র সমালোচনা অখিল গগৈ। ঋণের ওপর ঋণ লওয়া বিজেপি সরকারে কি উন্নতি সাধন করেছে বলেও প্রশ্ন অখিল গগৈ। ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। নতুন পেন্ট ফরকা সরতাজ হুম, শহর সে গাঁও তক সড়কো কা মোহতাজ হুম। আ রহা হুম মে আসাম কি সড়কো পর, কুমার ইঞ্জিনিয়ারিং কা নয়া তাজ হুম। কমিং সুন কুমার ইঞ্জিনিয়ারিং, উই আন্ডারস্ট্যান্ড ইওর নিড। শোণিতপুৰৰ বৰচলাত দীৰ্ঘ দিনৰে পৰা অব্যাহত আছে হাতী মানুহৰ সংঘাত। খাদ্যৰ সন্ধানত ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা হাতীৰ জাকে নষ্ট কৰিছে শ শ বিঘা ধান খেতি। বন্যাহস্তীয়ে ভাঙিছে বৃহত্তৰ অঞ্চলটো, বহু লোকৰ বাসগৃহ। বৰচলাৰ নিচলামাৰী অঞ্চলত বন্যাহস্তী আৰু বন গাহৰিয়ে তছনছ কৰিছে আলু খেতি। উল্লেখযোগ্য যে এই অঞ্চলটোত সৰ্বাধিক আলু খেতি কৰা হয়। হাতী আৰু গাহৰিয়ে আলু খেতি নষ্ট কৰাত বিপাঙত পৰিছে খেতিয়কসকল। নুমলীগড়ত আঘোণৰ পকা শালি ধানৰ খেতিপথাৰ খাই তহিলং কৰাৰ পিছত এইবাৰ বন্যহস্তীয়ে লক্ষ্য কৰি লৈছে ৰবি শস্যৰ খেতিপথাৰ। এফালৰ পৰা খাই গছকি তহিলং কৰিছে শ শ বিঘা ৰবি শস্যৰ খেতি। মূৰে কপালে হাত দিবলগীয়া হৈছে দুৰ্ভগীয়া কৃষকসকলে। নৱবৰ্ষৰ প্ৰাক্ষণত মুক্তি পালে কণ্ঠশিল্পী ময়ূৰী দত্তৰ খাতি অসমীয়া শীৰ্ষক গীতটি। দিছপুৰ প্ৰেছ ক্লাবত মুকলি কৰা হৈছে গীতটি। গীতটোত অভিনয় কৰিছে ময়ূৰী দত্ত, বৈকুণ্ঠ প্ৰিন্স, কপিল দাস আদি শিল্পীয়ে। ছত্তীশগড়ত পুনৰ মাওবাদীৰ আক্ৰমণ। সুকমাৰ আক্ৰমণত শ্বহীদ হৈছে এজন চি আৰ পি এফৰ জোৱান। মৃত জোৱানজনৰ নাম হৈছে সুধাকৰ ৰেড্ডি। মাওবাদীৰ গুলীবৰ্ষণৰ মাজতে নিখোজ হৈছে সুধাকৰ। গুলীবৰ্ষণ সামৰি মাওবাদীৰ দলটো পিছ হুহুকি যোৱাৰ পাছত হাবিৰ মাজত সতীৰ্থ উদ্ধাৰ কৰিলে সুধাকৰৰ গুলীবিদ্ধ মৃতদেহ। এই ঘটনাত গুৰুতৰভাৱে আহত হৈছে চি ৰামু নামৰ আন এজন চি আৰ পি এফ জোৱান। ৰাজধানী ৰায়পুৰৰ পৰা 400 কিলোমিটাৰ নিলগৰ উৰ্চাংগল নামৰ গাঁওখনত সংঘটিত হৈছে আক্ৰমণ। আউটপোষ্টৰ পৰা চি আৰ পি এফৰ দলটো বেৰেকলৈ উভতি অহাৰ বাটত মাওবাদীৰ আক্ৰমণ। ফেব্ৰুৱাৰী মাহত সেই কেম্প স্থাপনৰ পাছৰ পৰা মাওবাদীৰ ধাৰাবাহিক আক্ৰমণৰ মুখামুখি হ'বলগীয়া হৈছে চি আৰ পি এফৰ লগতে ছত্তীশগড় আৰক্ষী। আনকি নৱনিৰ্বাচিত বিজেপি চৰকাৰে শাসনভাৰ লোৱাৰ পাছৰে পৰা বৃদ্ধি পাইছে মাওবাদীৰ আক্ৰমণৰ চোক। ৰঙিয়াৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ উদিয়ানত ভয়ংকৰ পথ দুৰ্ঘটনা। এ এছ 15AC3854 নম্বৰৰ আল্ট্ৰা বাছ আৰু এ এছ 01GC7176 নম্বৰৰ ডাম্পাৰৰ মাজত সংঘৰ্ষ। বনভোজ খাবলৈ যোৱা শিশু মহিলাসহ কেইবাজনো লোক কম বেছি পৰিমাণে আহত হৈছে। প্ৰথমতেই ৰক্ষা পৰিল বনভোজলৈ যোৱা যাত্ৰীবাহী বাছৰ শিশু মহিলাসহ বহু যাত্ৰী। পাঠশালাৰ পৰা বগামাটিলৈ গৈ থকা অৱস্থাত ৰঙিয়াৰ উদিয়ানা দুৰ্ঘটনাত পতিত হয় যাত্ৰীবাহী বাছখন। ডাম্পাৰৰ ভুলৰ বাবে দুৰ্ঘটনাটো সংঘটিত হোৱাৰ অভিযোগ বাছখনৰ যাত্ৰীসকলৰ। ভিডিঅ' কনফাৰেন্সযোগে অসম গৌৰৱ কল্যাণীৰ ৰাজমন্ত্ৰীৰ সৈতে বাৰ্তালাপ কৰিলে প্ৰধানমন্ত্ৰীয়ে। বিকশিত ভাৰতৰ সংকল্প যাত্ৰাৰ অংশ হিচাপে অসমৰ উদ্যমী মহিলা কল্যাণীৰ ৰাজমন্ত্ৰীৰ সৈতে কথা পাতিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। 1000ৰো অধিক লোকক কৰ্মসংস্থাপন দিয়া কল্যাণী ৰাজমন্ত্ৰীৰ প্ৰচেষ্টাৰ শলাগ ল'লে প্ৰধানমন্ত্ৰীয়ে। সাধাৰণভাৱে আৰম্ভ কৰা লাৰু পিঠাৰ ব্যৱসায়েৰে কল্যাণী ৰাজমন্ত্ৰীয়ে সংস্থাপন দিছে সহস্ৰাধিক। দৰিদ্ৰ পৰিয়ালৰ বহু মহিলাক দেখুৱাইছে প্ৰগতিৰ পথ। মাত্ৰ 2000 টকাৰে নিজৰ সৰু ব্যৱসায়টো আৰম্ভ কৰিছিল কল্যাণী। সাধাৰণভাৱে আৰম্ভ কৰা লাৰু পিঠাৰ ব্যৱসায়েৰে কল্যাণী ৰাজবংশীয়ে আজি সংস্থাপন দিছে সহস্ৰাধিক। দৰিদ্ৰ পৰিয়ালৰ বহু মহিলাক দেখুৱাইছে প্ৰগতিৰ পথ। মাত্ৰ 2000 টকাৰে নিজৰ সৰু ব্যৱসায়টো আৰম্ভ কৰিছিল কল্যাণীয়ে। তাৰ পিছত 15,000 টকাৰ চৰকাৰী ঋণ লৈ ব্যৱসায়টো টনকিয়াল কৰিছিল।
নিজৰ লগতে কল্যাণী আন পিছপৰি ৰোৱা মহিলাসকলকো আগুৱাই লৈ যোৱাৰ এক নতুন যাত্ৰা আৰম্ভ কৰিছে। ব্যৱসায় আৰু বেংকৰ তলা নলা নোপোৱা মহিলাসকলক চৰকাৰী আঁচনিৰ পৰা কেনেদৰে লাভ হ'ব পাৰি সেই পথ দেখুৱাইছে। শীঘ্ৰে আলফা স্বাধীনক আলোচনালৈ অনাৰ ইংগিত দিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। আলফা স্বাধীনৰে আলোচনা সন্দৰ্ভত লোৱা হ'ব ৰাইজৰ মতামত, ৰাইজৰ সৈতে আলোচনা কৰি লোৱা হ'ব পদক্ষেপ। জংঘলৰ পৰা আহি পৰস্পৰে বিকাশৰ চিন্তা কৰক বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। ইফালে আলোচনাপন্থী আলফাৰ সৈতেও আলোচনা শীঘ্ৰেই সমাপ্ত হ'ব বুলিও প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। মাজুলীৰ বালি জকাই বোৱা গাঁৱৰ 2,60,00,000 টকীয়া খহনীয়াৰ সুৰক্ষাৰ আঁচনি খেৰকটীয়া নদী জাহ যোৱাৰ উপক্ৰম হৈছে। খহনীয়া সুৰক্ষাৰ জিঅ' বেগৰ আঁচনি শুদ্ধভাৱে ৰূপায়ণ নকৰাৰ অভিযোগ জলসম্পদ বিভাগ আৰু ঠিকাদাৰৰ বিৰুদ্ধে। জলসম্পদ মন্ত্ৰী মুৰ্দাবা ঠিকাদাৰ দীপাংকৰ বৰা মুৰ্দাবা ধ্বনিৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাইজে। মহানগৰীৰ সৰুসজাই ষ্টেডিয়ামত নিপ্ক গুৱাহাটী ষ্টেডিয়াম ৰাণ শীৰ্ষক দৌৰ প্ৰতিযোগিতা। ইণ্ডিয়ান ফিটনেছ কমিউনিটিৰ পৰা সহযোগত প্ৰথমবাৰৰ বাবে গুৱাহাটীত অনুষ্ঠিত হৈছে প্ৰতিযোগিতা। 8 ঘণ্টা, 4 ঘণ্টা, 1 ঘণ্টা তিনিটা শাখাত অনুষ্ঠিত হৈছে দৌৰ প্ৰতিযোগিতা। পুৱা 5 বজাত আৰম্ভ হয় 8 ঘণ্টা দৌৰ প্ৰতিযোগিতা। 8 ঘণ্টা জোৰা প্ৰতিযোগিতাত প্ৰায় 30ৰো অধিক প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে। 6 বজাত আৰম্ভ হয় 4 ঘণ্টা দৌৰ প্ৰতিযোগিতা আৰু আনহাতে 8 বজাত আৰম্ভ হয় 1 ঘণ্টা দৌৰ প্ৰতিযোগিতা। 1 ঘণ্টা দৌৰ প্ৰতিযোগিতাত প্ৰায় 100ৰো অধিক প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে। উত্তৰ পূৰ্বাঞ্চলৰ প্ৰায় 400ৰো অধিক প্ৰতিযোগীয়ে এই প্ৰতিযোগিতাখনিত অংশগ্ৰহণ কৰে। চুৰাট বিমানবন্দৰৰ নতুন টাৰ্মিনেলৰ শুভ উদ্বোধন কৰে প্ৰধানমন্ত্ৰীয়ে। নতুন টাৰ্মিনেলত দৈনিক 1,800ৰো অধিক দেশী বিদেশী যাত্ৰী অহা যোৱা কৰিব পাৰিব। সৰ্বাধিক চাহিদাৰ সময়ত 3,000লৈকে যাত্ৰী চম্ভালিব পাৰিব নতুন টাৰ্মিনেলটোত। বছৰত 55,00,000ৰো অধিক যাত্ৰী ভ্ৰমণ কৰিব পাৰিব চুৰাট টাৰ্মিনেলত। পি এছ চি কেলেংকাৰী তদন্ত অব্যাহত ৰাখিছে এছ আই টিয়ে। সোমবাৰে এছ আই টিৰ ওচৰত হাজিৰ হ'ব 2 ৰাজপত্ৰিত বিষয়া। এছ আই টি জেৰাৰ সন্মুখীন হ'ব এ পি এছ ৰুমিৰ টিমুকী আৰু স্বৰূপ ভট্টাচাৰ্য। এ পি এছ চি কেলেংকাৰীৰ তদন্ত পোহৰলৈ এ পি এছ ৰুমিৰ টিমুকীৰ জালিয়াতিৰ তথ্য। বৃহৎ ধনৰ বিনিময়ত পাইছিল ৰাজপত্ৰিত বিষয়াৰ পদ। 2013ৰ মূল পৰীক্ষাত উত্তীৰ্ণ হোৱা নাছিল ৰুমি। এ পি এছ চি কেলেংকাৰী দ্বিতীয় পৰ্যায়ত গ্ৰেপ্তাৰৰ পৰা সাৰিব পাৰে বহু অভিযুক্ত। নন্দবাবু সিনহাক মূল অভিযুক্তৰূপে গণ্য কৰিছে এছ আই টি। প্ৰাক্তন মুখ্য পৰীক্ষা নিয়ন্ত্ৰক নন্দবাবুক লৈ বিস্ফোৰক তথ্য। 2016ত আৰক্ষীৰ জেৰাত লুকুৱাইছিল তথ্য। শেহতীয়াকৈ নন্দবাবুৱে দিছে বহু বিস্ফোৰক তথ্য। অশান্ত মণিপুৰত পুনৰ 2 বিদ্ৰোহী সংগঠনৰ সংঘৰ্ষ। ননেই জিলাত 2 নগা সশস্ত্ৰ বিদ্ৰোহী সংগঠনৰ মাজত প্ৰচণ্ড গুলীয়াগুলী। যুদ্ধবিৰত 2 বিদ্ৰোহী সংগঠন এন এছ চি এন চাকমুইভা আৰু জে ডি ইউ এফৰ মাজত হোৱা গুলীয়াগুলীত 2 জন নিহত হোৱাৰ বিপৰীতে আহত হৈছে 1 জন কেডাৰ। ননে পিয়াৰা হিলছত পুৱাই এন এছ চি এন ইছাকমুইভা আৰু মণিপুৰী নগা বিদ্ৰোহী সংগঠন জেলিয়াগ্ৰণ ইউনাইটেড ফ্ৰণ্টৰ মাজত প্ৰায় 1 ঘণ্টা ধৰি চলে গুলীয়াগুলী আৰু এই সংঘৰ্ষত জে ডি ইউ এফৰ 2 জন কেডাৰ নিহত হোৱাৰ বিপৰীতে আহত হৈছে এন এছ চি এন ইছাকমুইভাৰো 1 জন কেডাৰ। মাইবাঙৰ বাছাবাৰীত মহিলাৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য। 27নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত উদ্ধাৰ হৈছে এগৰাকী মহিলাৰ মৃতদেহ। ঘটনাস্থলীত উপস্থিত হৈ তদন্ত কৰিছে আৰক্ষীয়ে। প্ৰতিবাদক লৈ উত্তপ্ত ৰহা দুৰ্ঘটনা নিহতৰ মৃতদেহ লৈ পথ অৱৰোধ। উৰণ সেতু নিৰ্মাণকাৰী সংস্থাৰ গাফিলতিৰ বাবে অভিযোগ। শনিবাৰে নিশা সংঘটিত দুৰ্ঘটনাত মৃত্যু হৈছিল 1 জন লোকৰ। দুদিনীয়া সূচীৰে উত্তৰ প্ৰদেশৰ বাৰাণসীত প্ৰধানমন্ত্ৰী মোদী। প্ৰধানমন্ত্ৰীয়ে এই ভ্ৰমণকালত প্ৰায় 19,000 কোটি টকাৰ 37টা প্ৰকল্প উদ্বোধন কৰিছে। নমো ঘাটৰ পৰা কাশী তামিল সংগমৰ 2.0 মুকলি কৰাৰ লগতে কন্যাকুমাৰীৰ পৰা বাৰাণসীলৈ যোৱা নতুন ৰেলখনো ফ্লেগ অফ কৰে। বাৰাণসীত খন্তেকৰ বাবে ধমকি ৰ'ল প্ৰধানমন্ত্ৰীৰ ৰোড শ্ব'। প্ৰধানমন্ত্ৰী কনভয় ৰখাই যাবলৈ দিয়া হ'ল এম্বুলেন্স। দুদিনীয়া ভ্ৰমণসূচীৰে উত্তৰ প্ৰদেশৰ বাৰাণসীত অংশগ্ৰহণ কৰিছে কেইবাটাও কাৰ্যসূচী। ব্যতিক্ৰমীৰ ৰূপত বিধায়ক ফণীভূষণ চৌধুৰী। এইবাৰ দেখিবলৈ পোৱা গ'ল অগপ বিধায়কগৰাকীক এগৰাকী বিলনীয়া ৰূপত। 24ৰ নিৰ্বাচনক লৈ তৎপৰ হৈ পৰিছে এতিয়া অসম গণ পৰিষদ। বৰপেটাসহ 6টা সমষ্টি বিচাৰিছে অগপই। লোকসভা নিৰ্বাচনক লৈ এতিয়া বজালিত অগপৰ দলীয় সভা। হোজাই বিদ্যালয়ত শিক্ষক নিযুক্তিৰ দাবীত ওলাই আহিছে ৰাই। যমুনা কৃষি পাম গাঁৱৰ 4নং চুবুৰীৰ যমুনা মৌদাংগা প্ৰাথমিক বিদ্যালয়ত শিক্ষাৰ্থী অনুপাতে নাই শিক্ষক। ফেচবুক হেক হোৱাক লৈ মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰৰ প্ৰতিক্ৰিয়া। নিৰ্বাচনৰ পূৰ্বে দুষ্টচক্ৰৰ কাৰ্যত ক্ষোভ প্ৰকাশ কৰিলে মীৰা বৰঠাকুৰে। কাক লৈ প্ৰতিক্ৰিয়া জনপ্ৰিয় অভিনেত্ৰী বৰষাৰাণী বিষয়াই। কাক লৈ পূৰ্বৰ স্থিতিতে অটল আছে অভিনেত্ৰীগৰাকী। আগন্তুক লোকসভা নিৰ্বাচনক লৈ মাজুলীত তৎপৰ বিজেপি। নিৰ্বাচনৰ প্ৰাক্ষণত সাংগঠনিক স্থিতি সবল কৰিবলৈ মাজুলীত উপস্থিত হৈছে বিজেপি নেতা ডঃ নোমল মমিন। বৰপেটা ৰোডত বন্ধ কৰা মহিলা সংঘটিত কৰিছে চাঞ্চল্যকৰ চুৰিকাণ্ড। গৃহস্থৰ পৰা লুটি নিছে 5,00,000টকাৰ সোণৰ আ অলংকাৰ লগতে নগদ ধন। 10 বছৰ ধৰি এই পৰিয়ালটোৰ সৈতে আছিল মহিলাগৰাকী। গুৱাহাটী তৃণমূল কংগ্ৰেছৰ মহিলা অভিৱৰ্তন। ৰুক্মিণী নগৰ ৰংগমঞ্চত অনুষ্ঠিত হয় অভিৱৰ্তন। অভিৱৰ্তনত বহু মহিলাই যোগদান কৰে। হোজাই কৃষ্ণনগৰৰ চুৰীৰ ঘটনা। অঞ্চলটোৰ বিশ্বজিৎ দেৱনাথৰ আৰতি জুৱেলাৰী চুৰৰ দলে চলালে লুটপাট। ৰাজ্যৰ আন আন প্ৰান্তৰ লগতে দবকাটো বিকশিত ভাৰতৰ সংকল্প যাত্ৰা কাৰ্যসূচী। হোজাই জিলা প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত হয় কাৰ্যসূচী।
নদুয়া সমষ্টিৰ ইটাখোলা কৃষি বিভাগৰ কাৰ্যালয় নিৰ্মাণত দুৰ্নীতিৰ অভিযোগ নিম্নমানৰ কামেৰে ঠিকাদাৰে লুণ্ঠন চলোৱাৰ অভিযোগ সচেতন লোকৰ লখিমপুৰৰ দুলুং অভয়াৰণ্যৰ প্ৰতি দৃষ্টি আকৰ্ষণ কৰিবলৈ ব্যাপক প্ৰস্তুতিৰে আয়োজন কৰা হৈছে দুলুং মহোৎসৱ ছচিয়েল মিডিয়াত ভাইৰেল ঐশ্বৰ্য ৰায় বচ্চন আৰু অভিষেক বচ্চনৰ কন্যা আৰাধ্যাৰ অভিনয়ৰ দৃশ্য ধীৰুভাই আম্বানী ইণ্টাৰনেশ্যনেল বিদ্যালয়ৰ বাৰ্ষিক অনুষ্ঠানত অভিনয় প্ৰদৰ্শন কৰে আৰাধ্যাই আৰাধ্যাৰ অভিনয় দেখি অভিভূত হৈ পৰিল মাতৃ ঐশ্বৰ্য ৰায় বচ্চন নিজৰ মোবাইল ফোনত ৰেকৰ্ডিং কৰিলে ভিডিঅ' আৰু এই ভিডিঅ'টো ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে নাতিনীয়েক আৰাধ্যাৰ অভিনয়ক লৈ মন্ত্ৰমুগ্ধ বিগ বি অমিতাভ বচ্চন সাধাৰণ দৰ্শকৰ দৰে আনন্দিত হৈ পৰিল ছুপাৰষ্টাৰগৰাকী 75 বয়সৰ গৰকিলে জাজৰী ঢলপুৰীয়া যুৱ সংঘ অনন্ত পুথিভঁৰাল আৰু সামূহিক কেন্দ্ৰ উত্তৰ গুৱাহাটীৰ টাঙনিত প্ৰচণ্ড মাৰপিট মহে পথাৰৰ বকা ধান খোৱা কেন্দ্ৰ কৰি দুৰ্বৃত্তৰ দলে আক্ৰমণ কৰে এটা পৰিয়ালক বোকাখাটৰ বিজয় পুখুৰীৰ সমীপত পথ দুৰ্ঘটনা দুৰ্ঘটনাটোত আহত হৈছে তিনিজনকৈ লোক বাইক আৰু চাইকেলৰ মাজত সংঘৰ্ষ বঙাইগাঁও জিলাৰ বৈঠামাৰী চুপাৰি ভৰ্তি ট্ৰাক জব্দ অবৈধভাৱে সৰবৰাহ কৰা বাৰ্মিজ চুপাৰীৰ বিৰুদ্ধে বঙাইগাঁও জিলাৰ জি এছ টি বিভাগৰ অভিযান অসম নাট্য সন্মিলনৰ শোণিতপুৰ জিলা সমিতিৰ দ্বিবাৰ্ষিক অধিৱেশন বাঁহবাৰী পুৰণি ঘটুৱাত অনুষ্ঠিত হৈছে দুদিনীয়া অধিৱেশন কোকৰাঝাৰত এপছৰ উদ্যোগ বড়ো মাধ্যমৰ ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰতিভা সন্ধানী পৰীক্ষা ৰাজ্যৰ 18খন জিলাৰ 15484গৰাকী ছাত্ৰ ছাত্ৰী অৱতীৰ্ণ হৈছে প্ৰতিভা সন্ধানী পৰীক্ষাত ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল বাতৰি আগবঢ়াইছে।